হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে, আমাৰ বৰ্তমান ভাল। এতিয়া মৰ্ণিং মই ব্ৰেকফাষ্ট বনাবলৈ লৈছোঁ। আজি ব্ৰেকফাষ্টত মইনো কেনেকৈ চুজিৰ উপমা বনালোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। যদিহে ৰেচিপিটো চাই ভাল পায়, প্লিজ এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব। আৰু যদি কোনোবা মোৰ চেনেলত নতুনকৈ আহিছে, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব। বলক নহ'লে মইনো চুজিৰ উপমা ৰেচিপি কেনেকৈ বনালোঁ আপোনালোকে চাই থাকক। চুজিৰ উপমা ৰেচিপি বনাবলৈ খুবেই সহজ আৰু অতি কম সময়ৰ ভিতৰতো হয়। তাৰ বাবে মই ইয়াত দুকাপ চুজি ৰঙচুৱা হ'লৈকে ভাজি লৈছোঁ, এনেকৈ লৰাই লৰাই। এয়া অকণমান কালাৰ চেঞ্জ হ'বলৈ লৈছে। অলৰেডি মোৰ চুজি ভজা হৈ গ'ল, এতিয়া এইখিনি মনত। এতিয়া ইয়াত এটা সৰু সৰুকৈ বিলাহী কাটি লৈছোঁ, দাংবডি কেইটামান, তাৰপিছত পিঁয়াজ এটা সৰু সৰুকৈ কাটি লৈছোঁ, কেঁচা জলকীয়া কেইটামান, তাৰপিছত বাদাম, মগু, সেইখিনি। ইয়াত আপোনালোকে কেপচিকাম, গাজৰ ল'ব পাৰি, কিন্তু মোৰ ওচৰত এভেইলেবল নাছিলে। এতিয়া ইয়াত মই এখন কেৰাহী পাতি ইয়াত মই ৰিফাইন অইল দিছোঁ, তেলখিনি গৰম হৈ অহাত অকণমান নিমখ দিছোঁ ইয়াত মই। ইয়াত মই চেনিও এচামুচ দিছিলোঁ কিন্তু থাকি গ'ল, আৰু কেইটামান নৰসিংহৰ পাত দিছোঁ। এইখিনি অলপ সময় এনেকৈ ভাজি ল'লোঁ, তাৰপিছত ইয়াত মই সৰু সৰুকৈ কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। এতিয়া ইয়াত মই কাটি থোৱা দাংবডিখিনিও দিছোঁ। এতিয়া মই কেঁচা জলকীয়া সৰু সৰুকৈ কাটি থৈছিলোঁ, এইখিনিও দিছোঁ আৰু লৰাই দিছোঁ। এতিয়া যিটো বিলাহী এটা সৰু সৰুকৈ কাটি থৈছিলোঁ, সেইখিনিও দিছোঁ মই। এতিয়া সেইখিনিও দি ভালদৰে লৰাই দিছোঁ। এনেকৈ অলপ সময়ৰ কাৰণে ঢাকি ৰাখিছোঁ মই। এয়া এইখিনি অলৰেডি সিজিলে। এতিয়া মই ইয়াত ভাজি থোৱা চুজিখিনি অলপ অলপ কৰি দি যাম এনেকৈ। এনেকৈ দি দি মই ভালদৰে মিক্স কৰি গৈছোঁ। ইয়াত আপোনালোকে গাজৰ, কেপচিকাম সেইবোৰ পাব লাগিছিলে, কিন্তু মোৰ ওচৰত সেইবোৰ নাছিলে কাৰণে মই এনেকৈ কাম চলাবলগীয়া হ'ল। আৰু জ্বলাটো আপোনালোকে নিজৰ মতে দিব পাৰি। এতিয়া মই দুকাপ চুজিত একাপ পানী লৈছোঁ, এনেকৈ একাপ পানী মই অলপ অলপ দি এনেকৈ লৰাই লৰাই দি যাম। গোটেইখিনি একেলগে পানী মই নিদিওঁ, অলপ অলপকৈ এনেকৈ দি যাম। দুকাপ চুজিত মই একাপ পানী লৈছোঁ। সম্পূৰ্ণ একাপ পানী ব্যৱহাৰ কৰিলোঁ মই ইয়াত। এতিয়া এইখিনি ভালদৰে মিক্স কৰি মই অলপ সময়ৰ কাৰণে ঢাকি ৰাখিম, তেতিয়া চুজিখিনি ভালদৰে সিজিব। এয়া অলপ ঢাকি ৰখাৰ পাছত মই আকৌ চেক কৰি চাইছোঁ, খুবেই ধুনীয়া হৈছে, অলৰেডি হৈ গৈছে। এতিয়া মই ইয়াত যিটো বাদাম লৈ থৈছিলোঁ, মই বাদাম আৰু ভজা মগু এইখিনি দি দিছোঁ। এইখিনি দি ভালদৰে মই মিক্স কৰি দিছোঁ। মই এতিয়া গেছৰ ফ্লেম অফ কৰিলোঁ, অফ কৰিহে বাদামবোৰ দিছোঁ। এনেকৈ অকণমান টাইম ঢাকি ৰাখিম। এয়া মোৰ চুজিৰ উপমা ৰেচিপি ৰেডি হৈ গ'ল। কেনেকুৱা পালে কমেণ্ট কৰি জনাব আপোনালোকে। খুবেই টেষ্টি হয় খাবলৈ, আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। অতি কম সময়ৰ ভিতৰতে হয়, অতি সহজে বনাব পাৰি। শেষত ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।